গাইজ, আজি মই নতুন এটা ভিডিঅ' লৈ আৰু আপোনালোকৰ মাজলৈ আহিলোঁ আৰু আপোনালোকক স্বাগতম জনাইছোঁ। আৰু বলক আজি মই কি কৰোঁ ঘৰখনত। আজি মই কালি এটা বৰা চাউলৰ মই পিঠাগুড়ি আপোনালোকক পিঠা বনাই দেখালোঁ আৰু আজি মই এই তেল দিয়া পিঠা মই তিয়াই থৈছোঁ, কিন্তু সেয়া বনোৱা নেদেখাওঁ, আপোনালোকক ভিডিঅ' দেখাইছিলোঁ। আৰু আজি মই কি কৰোঁ, আজি মই দুপৰীয়া ভাত নাখাওঁ, আজি মই কি খাম আৰু কি বনাওঁ আৰু আপোনালোকক ব্লগ দেখাই আছোঁ, চাই থাকিব শেষলৈকে ভিডিঅ'টো। গাইজ মই এতিয়া আজি মই এটা ৰেচিপি দেখাওঁ আপোনালোকক, আৰু মানে কাৰণ মই ভাত অকণো খাবলৈ আজি ইচ্ছা যোৱা নাই, সেইকাৰণে মানে আৰু আমাৰ ঘৰত এটা অকণমানি আছে, সিও মানে সেয়া বনাবলৈ কৈ আছে, সেইকাৰণে আপোনালোককো অকণ দেখাই দিম বুলি ভাবিলোঁ। আৰু মই কি কৰিছোঁ, আৰু অলপ আটা লৈছোঁ, ব্লগ দেখাই আছোঁ আপোনালোকক। গাইজ মই এতিয়া এইখিনি আটা, আটাখিনিতে এতিয়া মই অকণমান নিমখ মিলাই দিম, সোৱাদ অনুসৰি নিমখ মিলাই ভালকৈ মোহাৰি ল'ম, এনেকৈ মোহাৰি ল'ম। আৰু ইয়াতে দি দিম অকণমান পানী, যেনেকৈ আটা মুঠে তেনেকৈ মুঠি ল'ম ধুনীয়াকৈ, এনেকৈ মুঠি ল'ম ধুনীয়াকৈ। চিম্পল ৰেচিপিটো, একেবাৰে চিম্পল, আৰু আটা মুঠালৈকে ধুনীয়াকৈ মুঠি ল'ম। এনেকৈ আমি বনাওঁ, অকণমান ৰিফাইন দিলেও ভাল, কিন্তু মই ৰিফাইনটো নিদিওঁ এতিয়া বৰ্তমান, এয়া চাওক এনেকৈ বনাই লওঁ। অকণমান কুহুমীয়া গৰম পানী দিলে ভাল, আৰু মই কুহুমীয়া গৰম পানীকে দিছোঁ, এনেকৈ মুঠি ল'ম। আৰু সৰু ল'ৰা ছোৱালীয়ে খুব ভাল পাব, আপোনালোকে যদি সৰু ল'ৰা ছোৱালীক এনেকৈ খুৱাই খাবলৈ দিয়ে খুব ভাল পাব, এনেকৈ বনাই আপোনালোকে অকণমান চাব, খোৱাব ল'ৰা ছোৱালীক। আৰু এনেকৈ বনাম, মই এয়া মঠি ল'লোঁ ধুনীয়াকৈ, এয়া মঠি ল'লোঁ ধুনীয়াকৈ। এতিয়া মই ইয়াতে অকণমান গাপ দি থৈ দিম, খুব বেছি 10 মিনিটৰ কাৰণে থৈ দিম। মই এয়া এতিয়া ইয়াতে বহাই দিছোঁ দালি, আৰু ইয়াতে বহাই দিছোঁ চব্জি। আৰু চাওক আমাৰ ঘৰটো ইমানে আন্ধাৰ কাৰণে কাৰেণ্ট গুচি গ'লে বহুত প্ৰব্লেম হয়, এয়া লাইট জ্বলাই ল'বলগীয়া হয়, আৰু সেইকাৰণে এতিয়া বাকীবিলাকৰ কাৰণে মা বাৰ কাৰণে, আৰু মই ভাত দাল ভাত চব্জি বনাই আছোঁ। আৰু চাই থাকিব আগলে ভিডিঅ'টো আপোনালোকে। গাইজ মই তেল দিয়া পিঠা বনাবৰ কাৰণে আৰু চাউল খোৱা ঘৰত ভাত খোৱা চাউল তিয়াই থৈছোঁ, আৰু আপোনালোকক সেয়া ৰেচিপি নেদেখাওঁ, কাৰণ মই ৰেচিপি আপোনালোকক সেয়া বনাই দেখাইছিলোঁ যোৱাবাৰ হেৰি এই ব্লগকেইটাত, আৰু সেইকাৰণে মই নেদেখাওঁ। আৰু এয়া মই বৰ্তমান মই তিয়াই থৈছোঁ, সকলো আপোনালোকে দেখাই আছোঁ ব্লগ। এয়া তেল দিয়া পিঠা বনাবৰ কাৰণে এয়া শুকাই থোৱা হৈছে, আৰু এয়া আৰু এয়া খুন্দিব লাগিব ধুনীয়াকৈ, সেইকাৰণে বেলেগ ব্লগ আপোনাক আপোনালোকক দেখাবলৈ নাই পৰা, কাৰণ ঘৰতে এইকেইদিন ব্যস্ত হৈছোঁ, ঘৰত কি কৰি আছোঁ তাকে দেখাই আছোঁ আপোনালোকক। চাই থাকিব আগলৈ ভিডিঅ'টো। এই আটাখিনি এতিয়া ধুনীয়াকৈ হেৰি কৰি ল'লোঁ, আৰু মই এতিয়া কি কৰোঁ আপোনালোকে চাই থাকক। অকণমানজনী কি কয়, এয়া তাই খাব বোলে, এয়া মই কৰি এইটো দেখিছেনে, এইটো মোচনত, এইটো মোচনত মই এনেকৈ থৈ যাম, এইটো মোচনত এনেকৈ থৈ যাম, এনেকৈ বনাই যাম, এনেকৈ বনোৱা হৈ গ'ল। এয়া এনেকৈ বনাই ল'লোঁ আটাখিনি, আৰু আপোনালোকক ব্লগ দেখাই আছোঁ এনেকৈ বনাম, বহুত ভাল লাগে খাই, বহুত টেষ্টি হয় খাবলৈ, আপোনালোকে এনেকৈ বনাই খাব, দেখিবলৈ ডিজাইনটো অলপ বেয়া হৈছে কিন্তু খাবলৈ বহুত সোৱাদ ব্লগ। এই গাইজ মই এতিয়া এয়া চব কেৰাহী পাতি ল'লোঁ, ইয়াতে দি দিম পানী, পানী ঢালি দিম, ধুনীয়াকৈ পানী ঢালি দিম, আৰু ইয়াতে ইটোৱে সিটোৱে লগ নাখাবৰ কাৰণে অলপমান মই এতিয়া ঢালি দিম ইয়াতে ৰিফাইন তেল ঢালি দিম, অকণমান ৰিফাইন তেল ঢালি দিলোঁ, আৰু সেইখিনি সেই বস্তুখিনি মই এতিয়া ধুনীয়াকৈ বনাই থোৱা, আৰু মই ধুনীয়াকৈ এতিয়া অকণমান মই ৰিফাইন তেল ঢালি দিলোঁ ইয়াতে, সেইটোৱে এতিয়া লগ নাখাব বুলি, আৰু এতিয়া মই ঢালি দিম সেই বস্তুখিনি হেৰি আটাৰে বনাই লোৱা বস্তুখিনি, এইটো ঢালি দিম, এনেকৈ ঢালি দিম,
এনেকৈ ঢালি দিম ধুনীয়াকৈ ধুনীয়াকৈ ঢালি দিম। আৰু যেনেকৈ আমি হেৰি চাওমিন আমি যেনেকৈ হেৰি কৰি খাওঁ তেনেকৈয়ে লাগে খাবলৈ, আৰু বহুত সোৱাদ লাগে। আৰু মই কেতিয়াবা ভাত চাত নাখালে এনেকৈও খাওঁ। আৰু সৰু পোৱালিবোৰ খুব ভাল পায়, আমাৰ দাদা ল'ৰা আছে, দাদা ল'ৰাও খুব ভাল পায়, আমাৰ ঘৰৰ আমাৰ মানে খুব ভাল পায় আৰু খাই কেনে। মোক আহিলে কয় পেহী বনাই দিয়াচোন, এয়া এনেকৈ মই এতিয়া ধুনীয়াকৈ সিজাই ল'ম এনেকৈ, এয়া আৰু টুকি দিম। এয়া চাওক গাইজ কি ধুনীয়া লাগিছে, যেনিবা একদম পলুটো লিখিয়াকৈ লাগিছে আৰু খুব সোৱাদ লাগে খাবলৈ। গাইজ চাওক এয়া ধুনীয়াকৈ এয়া সিজি গৈছে, ধুনীয়াকৈ সিজি গৈছে এয়া, আৰু ভালকৈ সিজি যাব। আৰু চাওকচোন এনেকৈ বনাই খাব আটাৰে, একদম চিম্পুল কিন্তু খাই বহুত সোৱাদ লাগে। আপোনাক ভোকে নালাগিব, ভোক অনুভৱ নহয়। মই প্ৰায় মই ভাত খাবলৈ বহুত টান পাওঁ এনিটাইম, আৰু এনেকৈ বনাই খাওঁ মই কেতিয়াবা ঘৰত, আৰু ভাল লাগে। আৰু চাই থাকোঁ আগত গাইছ, এয়া হৈ গ'ল চব, এয়া ধুনীয়াকৈ হৈ গ'ল। এতিয়া মই এয়া টুকি দিম, এয়া যিহেতু টুকি দিম মই এয়া চব এনেকৈ কৈ টুকি দিম, ইয়াতে এয়া ধুনীয়াকৈ টুকি দিম এয়া, আৰু চব ধুনীয়াকৈ টুকি দিম, এনেকৈ টুকি দিম। ময়দা দি বনাই খাব পাৰি, খালি মই আটা দি খাই থাকোঁ, আটা দি মোৰ বহুত টেষ্টি পাওঁ খাই। এনেকৈ টুকি ল'ম আৰু চাই থাকোঁ আগলৈকে ভিডিঅ'টো, মই এনেকৈ ভালধৰণে টুকি লৈ আকৌ আপোনালোকক দেখাই আছোঁ। মই চাওক কেৰাহী পাতি ল'লোঁ আৰু ইয়াতে মিঠাতেল ঢালি দিম, মই মিঠাতেল ঢালি দিলোঁ অলপ, মিঠাতেল ঢালি দিলোঁ আৰু ইয়াতে ঢালি দিম মই এতিয়া পিঁয়াজখিনি, আৰু এয়া এইখিনি বইলখিনি আছে এইফালে, বইলখিনি ধুনীয়াকৈ বইল হৈ গ'ল আৰু চব কি ধুনীয়াকৈ হৈ আছে। আৰু এয়া এনেকৈ গাখীৰৰ লগতো বনাই খাব পাৰি, ভাল লাগে খাবলৈ। এতিয়া মই ইয়াতে ঢালি দিম পিঁয়াজ, ঢালি পিঁয়াজ আৰু ইয়াতে ঢালি দিম মই এতিয়া পিঁয়াজখিনি। হ'লে মই জলকীয়া নাঢালোঁ, যিহেতু মই জলকীয়া নাঢালোঁ, পোৱালি মানুহ খোৱাৰ কথা আছে, আৰু ইয়াতে ঢালি দিম মই এতিয়া সেইখিনি ভাবিলোঁ, ইয়াতে ঢালি দিম মই এতিয়া এয়া গাজৰ আৰু মটৰ আৰু অকণমান বন্ধাকবি কাটি লৈছোঁ, আৰু এয়া ইয়াত ভাজি ল'ম মই এতিয়া। এয়া মই ভাজি ল'লোঁ এনেকৈ, মটৰ আৰু কবি আৰু গাজৰখিনি ধুনীয়াকৈ ধুনীয়াকৈ, ইয়াতে মই আদা নহৰু অলপ ঢালি দিম, আদা নহৰু অলপ ঢালি দিলোঁ আৰু অকণমান মিট মছলা ঢালিলোঁ, আপোনালোকক দেখুওৱা নহ'ল, মিট মছলা অলপো ঢালি দিলোঁ এনেকৈ ভাজি কৰোঁ কৰি। এতিয়া মই এতিয়া ভাজি ল'লোঁ আৰু এইখিনি বস্তুখিনি মই এতিয়া ঢালি দিম ইয়াতে ধুনীয়াকৈ ঢালি দিলোঁ, আৰু ঢালি দিম ধুনীয়াকৈ আৰু ভাজি দিম এতিয়া ধুনীয়াকৈ হয়তো ভাজি ল'ম। বইল কৰি কেনে ধুনীয়াকৈ এতিয়া মই ভাজি ল'ম ধুনীয়াকৈ, একদম এইবোৰ অহাকৈ ধুনীয়াকৈ ভাজি ল'ম, আৰু
देखिसे ভাল লাগিছে নে গাইস এনেকৈ আপোনালোকে বনাই খাব বহুত টেষ্টি লাগে খাবলৈ ধুনীয়া হৈছে গাইস এয়া মোৰ ভাজি হৈ গ'ল এয়া চব কি ধুনীয়াকৈ ভাজি হৈ গ'ল মোৰ এয়া আৰু এনেকুৱা লাগিছে আপোনালোকক প্লিজ আৰু মই ইয়াত কি কি ঢালিম দেখাই আছোঁ আপোনালোকক এতিয়া মই নমাই লওঁ যিহেতু হৈ গ'ল গাইজ এয়া হৈ গ'ল মোৰ হেৰি ৰেচিপিটো আৰু ইয়াতে ঢালি দিম মই অকণমান পিঁয়াজ পিঁয়াজ ঢালি দিম বেছি নহয় অলপ আৰু ইয়াতে ঢালি দিম মই অকণমান ধনিয়া পাত এনেকৈ ধনিয়া পাত ঢালি দিম আৰু ইয়াতে ঢালি দিম মই অকণমান চচ অকণমান ঢালি দিম মই চচ অকণমান ঢালি দিম মই চচ আৰু কেনেকুৱা লাগিছে মোৰ ৰেচিপিটো আপোনালোকক আৰু যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট কৰিব ভাল লাগে আৰু এনেকৈ বনাই মেলি মই এনেকৈয়ে খাওঁ আৰু এয়া চামুচ দি খাম আহিছোঁ খাবলৈ আৰু অলপ কেনেকুৱা লাগিব খাই আপোনালোকক দেখাওঁ অলপ এয়া যেনিও খাই আছে এয়া কেনেকুৱা লাগিছে কেনেকুৱা হয় নেকি অঁ খাই আছে আৰু লগতে মই খাই আছোঁ এয়া চাওক আৰু আপোনালোকেও খাওক চামুচ এয়া কি ধুনীয়া কি সোৱাদ হৈছে খাবলৈ এয়া খাই আছোঁ বহুত টেষ্টি খাবলৈ এনেকুৱা আপোনালোকে বনাই খাব আৰু বহুত সোৱাদ লাগে এয়া চাওক ভাত নাখালেও ভাত নাখালেও একদম পুৰা মানে দিনটো চলি যাব পাৰি ইমান সোৱাদ লাগিছে খাবলৈ এনেকৈ ভিতৰৰ আন্ধাৰ কাৰণে আপুনি ভালকৈ দেখাব নোৱাৰিছিলোঁ কিন্তু চাব ভালকৈ গাইজ এয়া আমি দুজনীয়ে খাই আছোঁ অকণমানজনী মই আৰু বহুত টেষ্টি হৈছে খাবলৈ আৰু আপোনালোকে প্লিজ বনাই খাব আৰু আজিলৈ ভিডিঅ'টো ইমানটোতে সামৰণি মাৰিছোঁ আৰু প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি মোৰ নতুনকৈ আহিছে মোৰ চেনেলটোলৈ আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু আজিলৈ আহোঁ আজি ইমানটোতে সামৰণি মাৰিছোঁ আৰু কাইলৈ অনিতা ভিডিঅ'লৈ আহিম আজিলৈ বাই বাই